Cabinet Mantri, Panchayat and Gramminal Vibhag, Food and Civil Supplies, Law and Justice, Itadire, Hokolera Porishito, Sri Ranjit Kumar Das Sardanuria, Ajay Supostik Thaka, Amar, Guwahati State Mission Management, Assam State Rural Livelihood Mission Hosted, Mission Management Unit or Chief Operating Officer Sri Jyot Kamalendu Sinha Namoria, Upostit Toka Murkawakormi as ADC Baksa Sri Jyot Jitu Kumar Borman Namoria, SDO Dr. Dipankar Nag Namoria, PDDRA Baharul Islam Namoria, APO Sri Jyot Lapanya Das Namoria, Pramukha Upostit Toka Aham Rajit Tanishubita Obijanar. Gutegi Khan Jilar Praha, BPM Hokol, BPM Hokol, Amar Otiko Moramor, Amar Jibika Hoki by the Hokol, Bank Hoki, Kriki Hoki, Hoku Hoki by the Hokol, Ajia Postit Toka, Hokolo, Hikarti, Bukikarti June, Aji A. Job Melale, Ahise, Pudur, Chennai Pra, Tirupura Praha, Aru Migration Support Center or Manager, Arhipine, employer sahana cloth minza praha employer hokol ajya upasthit thoka amar video hokol baskar goteki jon video hokol ariya upasthit thoka nimontrito rais hokol aru employers hokol ajya ta baskar jila karne eta bor dangor din karan kyo aji amar yatun prothom bar babe job mela onusthito hoise aru apnake jane je job mela হৈছে অসম ৰাজ্যিক গ্ৰামীণ জীৱিকা অভিযানৰ এটা অংশীদাৰ ভাগ এটা হৈছে DDU GKY দীনদয়াল উপাধ্যায় গ্ৰামীণ কৌশল যোজনা এই যোজনাৰ অন্তৰ্গত আমাৰ যিসকল গাঁৱত ল'ৰা ছোৱালী আছে তেওঁলোকক আমি প্ৰশিক্ষণ দিওঁ তিনি মাহৰ কাৰণে আমি তেওঁলোকক বেলেগ বেলেগ ট্ৰেডত তেওঁলোকে প্ৰশিক্ষণ লয় আৰু তেনেকুৱাকৈ প্ৰশিক্ষণ যেনেকৈ ৰিটেইল দোকানত কেনেকৈ কাম কৰিব লাগে ৰিটেইল বিজনেছ হস্পিটেলিটি তারপিছতে আহে ফুড এন্ড বিভারেজেস আৰু তারপিছতে আহে সুইমিং মেশিন অপারেটর ইত্যাদি ইত্যাদি বহুত ধৰণৰ ট্ৰেডত তেওঁলোকক আমাৰ প্ৰশিক্ষণ দিয়া হয় তিনি মাহৰ প্ৰশিক্ষণৰ পিছত তেওঁলোকক আমি প্লেচমেণ্ট দিব লাগে আৰু সেই প্লেচমেণ্টবিলাক প্ৰশিক্ষণ দিয়া হয় থ্ৰু পিআইএ সকলৰ থ্ৰু দিয়া হয় আৰু তাৰপিছতে প্লেচমেণ্টটো তেওঁলোকক সেই পিআইএৰ জৰিয়তে দিয়া হয় কিন্তু দেখা যায় যে কেতিয়াবা তেওঁলোকে প্লেচমেণ্ট লয় তাত কাম কৰে কিন্তু আকৌ উভতি আহে হয়তো কিছুমান ঘৰুৱা অসুবিধাৰ কাৰণেই হওক বা কিছুমান তেওঁলোকৰ নিজৰ ব্যক্তিগত অসুবিধাৰ কাৰণেই হওক তেওঁলোকে উভতি আহে আৰু উভতি আহি ঘৰত থাকে ইয়াতে যদি কেতিয়াবা সৰু সুৰা কাম কৰি থাকে কিন্তু তেনেকুৱাকৈ নিজাববীয়াকৈ তেওঁলোকৰ এনেকুৱা এটা প্লেচমেণ্ট বা এনেকুৱা এটা তেওঁলোকৰ গাত চাকৰি এটা নাহে সেইকাৰণে অসম ৰাজ্যিক গ্ৰামীণ জীৱিকা অভিযানে জব মেলা কিছুমান পাতে যে তেওঁলোকক দুবাৰ হওক দুনাই দুই তিনিবাৰকৈ তেওঁলোকক আমি চান্স দিওঁ আৰু সেই অনুযায়ী আমাৰ এমপ্লয়াৰ্ছসকল এমপ্লয়াৰ্ছসকল আহে যোনে তেওঁলোকক চাকৰি দিয়ে তেওঁলোক আহে আৰু তেওঁলোকে অহাৰ পিছত তেওঁলোকে ইয়াত আকৌ তেওঁলোকক চাকৰি দিয়াৰ কাৰণে এটা নতুন সুযোগ দিয়ে মই প্ৰত্যেক ল'ৰা ছোৱালীকে যোনে আজি ইয়াত আহিছে প্ৰশিক্ষণ লৈছিল তেওঁলোকে ইয়াতে আহি যে তেওঁলোকে এটা প্লেচমেণ্টৰ কাৰণে বা তেওঁলোকে এটা যে জব পালে মই ভাবোঁ এই চাকৰিটো আপোনালোকে ল'ব লাগে এনেই আপোনালোকে ঘূৰি ফুৰি একো এটা নকৰাকৈ বহি থাকিলে কি কয় এটা ইংলিছত কথা আছিল এন আইডল মাইণ্ড ইজ এ ডেভিলছ ৱৰ্কশ্বপ এটা বয়স পোৱাৰ পিছত এজন মহিলাৰ বা এজন পুৰুষৰ বা এটা ল'ৰা ছোৱালীৰ এটা ঘৰলৈ ৰেছপনচিবিলিটি আহে আপোনালোকে যদি টকাটো ইনকাম কৰিবলৈ পাৰে সেই ইনকামটো দি আপোনালোকে ঘৰখন চলাব পাৰে মা দেউতাক সহায় কৰিব পাৰে ঘৰ চলোৱাৰ কাৰণে সেইকাৰণে অনুৰোধ জনাইছোঁ যে আপোনালোকৰ যদি মনৰ মতন কাম হয় তেতিয়াহ'লে আপোনালোকে কামবিলাক সোনকালে ল'ব চৰকাৰী কাম সকলোৱে ভাল পায় চৰকাৰী কাম কৰিবলৈ সকলোৰে এটা মনত ইচ্ছা কিন্তু ইমানোটো কাম ইমানোটো চৰকাৰে আপোনালোকক কাম দিব নোৱাৰিব কাৰণ ইমান এটা চৰকাৰৰ এটা লিমিট থাকে তাৰপিছত পৰীক্ষা হয় আৰু সকলোৱে যে পৰীক্ষাত উত্তীৰ্ণ কৰিব পাৰিব সেইটো এটা সম্ভৱৰ কথা নহয় সেইকাৰণে আপোনালোকে যদি এনেকুৱা কাম কৰে প্ৰাইভেটাইজেশ্যনত যদি কাম কৰে প্ৰাইভেট কোম্পানীত তেতিয়াহ'লে মই ভাবোঁ যে আমাৰ কথাটো হৈছে কি
যে আমাক এট দ্য এন্ড অফ দ্য ডে ঘৰৰ শেষত কি হয় যে আমাক হাতত পইচা লাগে আৰু আমি কাম কৰিহে আমি পইচা পাব পাৰিম